এক্সট্রা হয় কেনে কা যেটো আপনা 14 নম্বর আমি ভাত খাও ন ভাত খাও তো 12,500 হয় তার পিছত একটু 9 নম্বর চাওমিন মোমো সা নাস্তার কারণে এটো 8,500 হয় তার পিছত ইয়াতকে আরো এটা খরু আছে যেটো বেকারি বিলাকত ইউজ হয় সিঙ্গারা কসরির কারণে এটো 6,500 নমস্কার বন্ধু সকল মই শ্যামদাস আপোনাক স্বাগতম জানাইছো মই ইউটিউব চ্যানেল এস বি মেক্স চ্যানেল অন্য এটা ভিডিওলৈ আজি মই আহিছো গুৱাহাটী লখৰা দক্ষিণ গাঁও জোনাকি নগৰ ইয়াত আজি এটা মানে মেচিন নিবলৈ আহিলোঁ আমি চেণ্ডেল মেচিনত মোৰ লগৰ এজন আহিছে কেনেকুৱা ধৰণৰ মেচিন ইয়াত পোৱা যায় সেইটো আপোনালোকে দেখুৱাম তেওঁলোকক ভিডিঅ'টো আৰম্ভ কৰোঁ স্বাগতম জনাইছোঁ আপোনাৰ ইয়াত কেনেকুৱা ধৰণৰ মেচিন পোৱা যায় আপুনি আমাক দৰ্শকসকলক দেখাব হয় পোনপ্ৰথমে অসমবাসীসমূহ ৰাইজলৈ মোৰ আন্তৰিক স্বাগতম থাকিল লগতে উত্তৰ পূৰ্বাঞ্চলৰ সমূহ ৰাইজক মই মোৰ উদ্যোগ ৰেডেক্স ইঞ্জিনিয়াৰিঙলৈ স্বাগতম জনাইছোঁ নমস্কাৰ মই ফাইজল খান হয় মোৰ ইয়াত আপুনি মেচিন বুলি ক'বলৈ গ'লে মেনুৱেল হাইড্ৰলিক দুটাই পাব প্লাছ আপুনি ডিছপ'জেল প্লেট আৰু চেণ্ডেল সেই দুটাও পাব তো এতিয়া কথা হ'ল আপুনি কম বাজেটৰ যদি ষ্টাৰ্ট কৰিব বিচাৰিছে আপুনি মেনুৱেল মেচিন লৈ কিনে ষ্টাৰ্ট কৰক আৰু যাৰ বোলে পুঁজি বেছি আছে তেওঁলোকক প্ৰডাকশ্যন বেছি প্ৰয়োজন হৈ আছে তেওঁলোকে আপোনাৰ হাইড্ৰলিক লৈ কিনে ষ্টাৰ্ট কৰক এতিয়া চাপ'জ আপুনি চেণ্ডেলৰ মেচিন যদি ল'বলৈ যায় মেনুৱেল হাইড্ৰলিক দুটাই আছে তাৰ ভিতৰতে আপুনি স্প্ৰিঙৰ মেচিন ল'লে 25,000 তাৰপিছতে বিয়াৰিঙৰ লাইট মডেল যদি লয় 35,000 কাউণ্টাৰ মডেল যদি লয় 42,000 হাইড্ৰলিক যদি মিনিটো লয় এইটো 75,000 75,000 এতিয়া কথা হ'ল আপুনি মেচিন যোনটোৱে নলয় কিনক মেচিনৰ এটা ছেট পাব তো মেচিনৰ ছেটত কি থাকে মেচিন পাব ফিনিচিং কৰিবলৈ গ্ৰাইণ্ডাৰ মেচিনটো পাব ফিতা লগাবৰ কাৰণে এটা হুক পাব আৰু 10 ছেট ডাই পাব সেই 10 ছেটৰ ভিতৰত 4টা লেডিছৰ 4টা জেন্টছৰ আৰু 2টা বাচ্চাৰ এইখিনি হৈছে আপোনাৰ মেচিনৰ ছেট আপুনি মেচিন যোনটোৱে নলয় কিয় মই আপোনাক এটা মেচিনৰ ছেট দি দিম তাত কিমান মেচিন কম বাজেটত আপোনাৰ স্প্ৰিঙৰ মেচিন হ'ব 25,000 আপুনি 25,000 টকাৰ পৰা আপোনাৰ বিজনেছ ষ্টাৰ্ট কৰিব পাৰে 25,000 টকাৰ মেচিন ল'লে লগতে অলপ কিছুমান অলপ কিছু মাল লৈ ল'লে কি কি পোৱা যায় 25,000 টকাৰ আপুনি কি কি মেচিন থাকিব গ্ৰাইণ্ডাৰ থাকিব ফিতা লগাবলৈ হুক থাকিব আৰু 10 ছেট ডাই থাকিব 25,000 টকাত কোনটো কোনটো বস্তু দিয়ে আপোনাৰ এতিয়া চাওক 25,000 একে জেগাতে পাই গ'লো 25,000 আপুনি মেচিনটো পাব ফিনিচিং কৰিবৰ কাৰণে এটা গ্ৰাইণ্ডাৰ মেচিন পাব ফিতা লগাবৰ কাৰণে এটা হুক পাব 10 ছেট ডাই পাব ইয়াৰে 4টা লেডিজ 4টা জেন্টছ আৰু 2টা বাচ্চাৰ দাদা আপুনি মেচিনৰ লগত মেটেৰিয়েলছ নাপায় মেটেৰিয়েলছ সম্পূৰ্ণভাৱে আপুনি বেলেগকৈ ল'ব লাগিব বঢ়িয়া বঢ়িয়া ধুনীয়া ধুনীয়া ডিজাইনৰ ভাল ভাল মাল পাই যাব এটা ৰাউণ্ড মাৰক মোৰ ইয়াত ষ্টকখিনি চাওক এতিয়া আপোনালোকক ইয়াত শ্লিপাৰৰবিলাক ছিট আছে ছিটবোৰ আপোনালোকক দেখাই যাম আপোনালোকে ডিজাইনবোৰ চাই ল'ব কেনেকুৱা ধৰণৰ ডিজাইন আছে আৰু ইয়াৰ ৰংবিলাকো চাই ল'ব কেনেকুৱা ধৰণৰ ৰঙৰ আছে এতিয়া আপোনালোকে দেখা পাব ইয়াতে এই লাইনতে মানে আপোনালোকৰ লেডিছৰ যিবিলাক ছিটবোৰ আছে তেওঁলোকে এই লাইনতে লেডিছৰ ছিটবোৰ ৰাখিছে আৰু ইয়াতে আপোনালোকে দেখিছে ডিজাইনবোৰ কেনেকুৱা আছে চাই যাব আপোনালোকে তাৰপাছতে আপোনালোকে দেখুৱাম জেন্সৰ শ্লিপাৰ ছিটবোৰ দেখাম আপোনালোকক চাই থাকিব ডিজাইনবোৰ আৰু ছিটবোৰ চাই থাকিব আপোনালোকে আৰু এটা কথা আজি ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা পায় যদি ভাল পায় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব আপোনালোকৰ লগৰ বন্ধু বান্ধৱীসকললৈ যাতে তেওঁলোকে যদি এটা বিজনেছ কৰিব বিচাৰে তে বিজনেছ এটা কৰিব পাৰিব এই ভিডিঅ' থ্ৰুৱেদি আৰু পাই যদি ছাবস্ক্ৰাইব কৰি দিব আৰু ইয়াত আপোনালোকে এইখন দেখিছে পেষ্টিং ছিট হয় ইয়াত আঠা লগাই পেলাই পেষ্ট কৰিব পাৰি চেণ্ডেলৰ চোলৰ লগত আকৌ ইয়াতো সেই একেই আছে তাৰপিছত এইবোৰ দেখা পাইছে এইবোৰ লেডিছৰ হয় তাৰপিছতে পাইছোঁহি এতিয়া আমি জেন্সৰ যিবোৰ ছিট আছিলে জেন্সৰ ছিটৰ ওচৰ পাইছোঁহি ইয়াতে দেখিছে এয়া জেন্সৰ ছিট ইয়াৰপৰা আৰম্ভ কৰি আপোনাৰ দেখাই যাম জেন্সৰ ছিটবোৰ ইয়াতে চাওক জেন্সৰ ছিটৰ যিবিলাক ডিজাইনবোৰ চাওক ডিজাইনবোৰ কেনেকুৱা আছে ৰংবোৰ চাওক কিয় কৈছোঁ ইয়াৰ যিবিলাক ডিজাইন আৰু ৰং লেডিছতকৈ সম্পূৰ্ণ বেলেগ আছে দেখিবলৈ
আৰু দেখিবলৈ মানে কোৱালিটিও বেলেগ আছে আৰু দামবোৰ বেলেগ আছে। লেডিছৰ দাম কৈছিলে 830 টকা কৈছিলে আৰু জেন্টছৰ আপোনাৰ 880 টকা কৈছিলে। আৰু যদি আপোনালোকে কিনিবলৈ আহে তেনেহ'লে ডিছকাউণ্ট হ'ব পাৰে ইয়াৰ ওপৰত। আৰু ইয়াতে দেখা পাই যে বিভিন্ন ধৰণৰ ৰঙৰ চেণ্ডেলৰ ফিটাবোৰ আৰু ইয়াতে ডিজাইনো বেলেগ বেলেগ আছে ৰঙৰ লগতে। আৰু ইয়াতে দেখা পাইছে বহুত ডাই হয় চেণ্ডেলৰ। আৰু এই মোৰ লগৰ হয় ৰমজান আলী, তেখেতে এটা বিজনেছ কৰিব ওলাইছে চেণ্ডেলৰ মেচিনৰ ওপৰতে। তেওঁ এটা চেণ্ডেল মেচিন কিনিছে যিহেতু আমিও আহিলোঁ। আৰু ইয়াত দেখিছে চেণ্ডেলৰ ফিটাৰ ইয়াতো আছে। আৰু এতিয়া ডাইবোৰৰ ওপৰত চাওঁ কেনেকুৱা ডাইবোৰ আছে ইয়াত। এতিয়া এইটো ডাই, এইটো ডাইটোৰ আপোনাৰ এইটো 5 নম্বৰ ডাই হয় ডাই। এতিয়া ইয়াতে 5টা পিনৰ ডাই হয়, এইটো মানে 5টা পিন থকা গুটি থকা ডাই। আৰু 5টা পিনো থকা আছে, 3টা পিনো থকাও আছে। এতিয়া আপোনালোকৰ নিজৰ চইচ কৰি আপোনালোকে ডাই কিনিব পাৰিব। আৰু তেওঁলোকে প্ৰত্যেকটো মানে মেচিনৰ লগত তেওঁলোকে 10টা ডাই দিম বুলি কৈছে যিহেতু। আৰু 10টা ডাইৰ ভিতৰত আপোনাৰ 4টা লেডিছৰ হয় আৰু 4টা জেন্টছৰ আৰু 2টা কিডছৰ, তাৰমানে সৰু ল'ৰা ছোৱালী 2টা দিব। টোটেল তেওঁলোকে মানে 10টা মেচিনৰ লগত মানে ফ্ৰী দিয়ে। তাৰ উপৰি আপোনালোকে এক্সট্ৰাকৈ মানে কিনিব পাৰিব ডাইবোৰ। আপোনালোকক অলপ থুলমূলকৈ দেখাই দিওঁ ইয়াৰ এই গুদামত কেনেকুৱা ধৰণৰ মেচিন ইয়াত ষ্টক আছে, ষ্টকবোৰ আপোনালোকে চাই যাব। আৰু যদি আপোনালোকৰ দৰকাৰ হয় ইয়াত কণ্টেক্ট নম্বৰ দিয়া থাকিব স্ক্ৰীণত, স্ক্ৰীণত দিয়া নম্বৰত কণ্টেক্ট কৰি পেলাই আপোনালোকে আহিব পাৰিব। কেনেকুৱা ধৰণৰ আপোনালোকে মেচিন ল'ব তেওঁলোকে আপোনালোকক ডিটেইলছখিনি বুজাই দিব, কেনেকুৱা ধৰণৰ কি কি মেচিন আছে, কিমান দামত পোৱা যায়। আৰু ইয়াৰ পিছতে আপোনালোকক পেপাৰ প্লেটৰ মেচিনৰ বিষয়ে দেখুৱাম, যিটো এজন কাষ্টমাৰ বহুত সময় ধৰি ৰখি আছে। ডাবল চিলিণ্ডাৰ ডাবল ডাই হাইড্ৰলিক মেচিন, ঠিক একেদৰে আপুনি চিংগেল ডাই এটাও পাব, ঠিক আছে। ডাবল ডাই আৰু চিংগেল ডাই মানে কি হ'ল, ডাবল ডাই হ'লে দুটা চেদাই একদম এটা সময়তে দুটা ডাই আপুনি লগাব পাৰে, এটা ডাঙৰ এটা সৰু লগাই কিনে একে সময়ত দুইটা প্ৰডাকশ্যন কৰিব পাৰে। আপুনি যদি চিংগেল ডাই লয় ন, চিংগেল ডাইটো এটা টাইমত এটা ডাইহে লাগিব, সৰুৰ পৰা ডাঙৰলৈকে গোটেইখিনি ডাই লগাব পাৰে চেঞ্জ কৰি কৰি কিনে, কিন্তু এটা টাইমত এটা কামেই হ'ব। এতিয়া কথা হ'ল, আপুনি চিংগেল ডাই লয় বা ডাবল ডাই লয়, মেচিনৰ এটা ছেট থাকে। মেচিনৰ ছেটত কি থাকিব, মেচিন, পেনেল বোৰ্ড, মটৰ, পাৱাৰ পেক, এইটো হৈছে আপোনাৰ মেচিনৰ ছেট, ঠিক আছে। চিংগেল ডাইটো 65,000, ডাবল ডাইটো 85,000। এতিয়া কথা হ'ল, পেপাৰ প্লেটৰ মেচিন আপুনি মেনুৱেলে লয় বা হাইড্ৰলিকে লয়, এই যে ডাইবিলাক, ডাই আপুনি মেচিনৰ লগত নাপায়, ডাইবিলাক এক্সট্ৰা হয়। কেনেকুৱা, যিটো আপোনাৰ 14 নম্বৰ আমি ভাত খাওঁ ন, ভাত খোৱাটো 12,500 হয়। তাৰপিছত এইটো 9 নম্বৰ চাওমিন, ম'ম', চাহ, নাস্তাৰ কাৰণে এইটো 8,500 হয়। তাৰপিছত ইয়াতকৈ আৰু এটা সৰু আছে, যিটো বেকাৰীবিলাকত ইউজ হয় চিঙৰা কচুৰিৰ কাৰণে, এইটো 6,500। এতিয়া কথা হ'ল, ডাই আপুনি এটা লয়, দুটা লয়, তিনিটা লয়, আপোনাৰ নিজৰ কথা। ধৰি লওক উদাহৰণ হিচাপে আপুনি ডাবল ডাই মেচিনটো লৈছে 85,000, 14, 9, 7 তিনিটা ডাই লৈ আছে। তাৰপিছত ইয়াত আপোনাৰ 40 লিটাৰ হাইড্ৰলিক অইল লাগিব, কমপ্লিট হ'ব 1,21,000। ঠিক একেদৰে চিংগেল ডাই মেচিন লৈ আছে 65,000,
তিনটা দাইল আছে, তাত চল 20 লিটার তেল লাগিব, টোটাল 96 96 টা।